Last 3 days পৰা almost 30+ jewelry বনাই পিনি এই জাস্ট কমপ্লিট হৈছে আৰু এতিয়া বাজিছে ৰাতি 10টা আৰু কাইলৈ হৈছে dispatch সো আজি মই গোটেইখিনি অৰ্ডাৰছ পেকিং কৰি পিনি dispatchৰ কাৰণে ৰেডি কৰিব লাগিব সো মোৰ ওচৰত বহুত কম টাইম আছে বাট হলেও মই ভাবিছোঁ যে তোমালোকৰ লগত শ্বেয়াৰ কৰোঁ that's why I am shooting this video. Hi guys, I am Anika and I am a jewelry designer from Sipsagar. Aru last 3 months পৰা মই Quirky Store নামৰ এটা handmade jewelry business run কৰি আছো আৰু last 3 months মই almost 200+ orders packing কৰি dispatch কৰিলো. So for now I have 20+ orders to pack and send them for their forever home. Honestly, ইমানখিনি orders একেলগতে packing কৰাটো মোৰ কাৰণে বহুত difficult হয় because I am so bad at time management. আজি ভিডিওটোত মই তোমালোকৰ লগত শ্বেয়াৰ কৰিম যে কেনেকৈ মই পাৰ্সেলবোৰ পেকিং কৰোঁ যাতে সেফলি কাস্টমাৰৰ ওচৰত একো ড্যামেজ নোহোৱাকৈ প্ৰডাক্টবোৰ গৈ পায়গে লগতে কেনেকৈ ইমানখিনি অৰ্ডাৰছ আহিব প্লাস ইমানখিনি অৰ্ডাৰ অহাৰ পিছত আমি কেনেকৈ হেখিনি মেনেজমেন্ট কৰিব লাগিব যাতে একো মিস্টেক নোহোৱাকৈ একদম ৰাইট কাস্টমাৰৰ ওচৰত ৰাইট প্ৰডাক্ট গৈ পায়গে সো ভিডিওটো স্কিপ নকৰাকৈ লাষ্টলৈকে চাবা নহলে ইম্পৰ্টেন্ট পইণ্টছবোৰ তোমালোকে মিস কৰি দিবা অৰ্ডাৰছবোৰ পেক কৰাৰ আগত মই তোমালোকক অলপ দেখাই দিছোঁ যে কাস্টমাৰে কেনেকুৱা ডিজাইন কিটা অৰ্ডাৰ কৰিছিল আৰু মই বহুত প্ৰাউডলি ক'ব পাৰোঁ যে এইবোৰ সব জুৱেলাৰী ডিজাইন মই নিজে ডিজাইন কৰা So it's 1:36 AM. মই কৈছিলোঁ যে মই টাইম মেনেজমেন্ট কৰাত বহুতে বেয়া বুলি সো এতিয়া যোনখিনি ৰেড ফ্লেগ দিয়া আছে সো ইমানখিনি অৰ্ডাৰছ মানে প্ৰিপেয়াৰ কৰি হৈ গ'ল নাও জাষ্ট পেকিং কৰিব বাকি আছে এই এপটোত মই যোনে অৰ্ডাৰ কৰিছিল তেওঁলোকৰ নাম এড্ৰেছ আৰু কি অৰ্ডাৰ কৰিছিল সব মই এই এপটোতে নোট ডাউন কৰি থৈ দিওঁ সো মই যেতিয়া অৰ্ডাৰটো প্ৰিপেয়াৰ কৰিব লওঁ বা যেতিয়া পেকিং কৰিব লওঁ মই সবৰে ডিএম চেক গৈ চেক কৰিব নলগীয়া যাতে নহয় ফাৰ্ষ্টে যেতিয়া মোৰ কম অৰ্ডাৰছ আহিছিল তেতিয়া মই এখন নোটবুকত সব অৰ্ডাৰ ডিটেইলছ সব নোট কৰি ৰাখিছিলোঁ বাট দেন যেতিয়া মই বনাবলৈ লওঁ তেতিয়া মোৰ আকৌ মানে খেলিমেলি হৈ যায় যে তেওঁ কি কালাৰ দিছিল কেনেকুৱা ডিজাইনৰ দিছিল বনাবলৈ সো দ্যাটছ ৱাই মই কি কৰিলোঁ বহুত ৰিচাৰ্চ কৰি পিনি এইটো এপ ফাইনেলি পালোঁ সো ফাৰ্ষ্ট অৰ্ডাৰটো পেক কৰিম পাপৰি ভূঞা তেওঁ অৰ্ডাৰ কৰিছিল দুপাত খাৰু আৰু এটা ৰিং সো এনেকৈ মানে এপটোত সব নোট ডাউন কৰি ৰাখিব পাৰি কোনে কি অৰ্ডাৰ কৰিছে এইটো এপত নোট ডাউন কৰিলে কি হয় যেতিয়া বেছিকৈ অৰ্ডাৰ আহে ন তো তেতিয়া মানে পেকিং কৰিবৰ কাৰণে আকৌ এড্ৰেছ সেন্ড কৰি বিচাৰিবৰ কাৰণে মানে মেছেজ হওক ডিএমছত হওক মানে মেছেজটো বিচাৰিবৰ কাৰণে যে এড্ৰেছটো ক'ত দিছিল সেইবোৰ বহুত খেলিমেলি হৈ যায় সো যেতিয়াই মোৰ পৰা কোনোবাই অৰ্ডাৰ কৰে মই তেতিয়াই তেওঁৰ ভাগৰ গোটেই এড্ৰেছ হওক বা অৰ্ডাৰ ডিটেইলছ হওক সব এই এপটোত মই এড কাস্টমাৰ তাত মানে এড কৰি থৈ দিওঁ সো তোমালোকেও যদি তোমালোকৰ এনেকুৱা কিবা প্ৰবলেম হয় তেনেহলে অলপ ৰিচাৰ্চ কৰিবা সো বিজনেছত যেতিয়াই কিবা এটা প্ৰবলেম আহে কেনেকৈ আমি সেইটো প্ৰবলেম জলদি সলভ কৰিব পাৰোঁ সেইটোৰ ওপৰত ধ্যান দিব লাগে এতিয়া মই যদি এইটো এপ নিবিচাৰা হ'লে মইতো বহিতে লিখি থাকিবলগীয়া হ'লহেঁতেন আৰু বহিত লিখিলে মানে কি হয় বহুত খেলিমেলিও হৈ যায় নেম হওক বা কি বুলি কয় অৰ্ডাৰছৰ ডিটেইলছ হওক বা এড্ৰেছ ডিটেইলছ কৰে সো এতিয়া মানে যোনে মোক এড্ৰেছ এটা সেন্ড কৰে মই কি কৰোঁ ডাইৰেক্ট স্ক্ৰীনশ্বট লৈ পিনি সেইটো ফটোত হিচাপে তেনেকৈ থৈ দিওঁ সেই এপটোত মানে ফটো এনেকৈ এড কৰি থ'ব পাৰি সো মই কি কৰোঁ স্ক্ৰীনশ্বট এটা চেটটোৰ স্ক্ৰীনশ্বটটো লৈ পিনি থৈ দিওঁ যাতে মই সেইটো হোৱাটছএপৰ পৰা অৰ্ডাৰ হৈছিল নে ইনষ্টাগ্ৰামৰ পৰা অৰ্ডাৰ হৈছিল সেইটো কাৰণেও মই গম পাওঁ আজিকালি এটা ফোন আৰু ইণ্টাৰনেট কানেকশ্যন থাকিলেই সব নজনা কথা জানিব পাৰি এতিয়া তোমালোকে যদি নিজৰ লাইফত এটা বিজনেছ কৰিব বিচাৰিছা বা বেলেগ কিবা কামতো তোমালোকে ট্ৰাই কৰি চাব বিচাৰিছা কিবা এটা নজনা বিষয়ে তোমালোকে জানিব বিচাৰিছা তেনেহ'লে তোমালোকে ইণ্টাৰনেটৰ ইউজ কৰা ন এতিয়া তোমালোকে যিহেতু মোৰ ভিডিঅ' চাই আছা তোমালোকৰ ওচৰত নিশ্চয় তেতিয়াহ'লে ফোন এটাও আছে আৰু ইণ্টাৰনেট কানেকশ্যনো আছে সো তোমালোকে সেইকেইটা ইউজ নকৰি পিনি কিয় মানে টাইম ৱেষ্ট কৰি আছা যদি ইউজ কৰা নাই সো এতিয়া চাই লোৱা যে যেহেতু মই এটা বিজনেছটো কৰি আছোঁ আৰু মোৰ বিজনেছটো কৰা 3 months কমপ্লিট হৈ গৈছে এতিয়া অলমোষ্ট 4 month হ'বগৈ আৰু বাট 4 month হোৱাগৈ নাই বাট এই 4 monthতে কেনেকৈ মোৰ ইমান অৰ্ডাৰছখিনি আহিছে কেনেকৈ মোৰ ইমান
চেল হৈছে এইটো কোনো লাকৰ ওপৰত কথা নহয় মই যিমানখিনি কৰিছোঁ চব মই নিজেই ৰিচাৰ্চ কৰিছোঁ মোক কোনো বেকগ্ৰাউণ্ডত শিকোৱা মানুহ নাই আমাৰ ঘৰৰ কোনো বিজনেছ ৰিলেটেড কোনো তেনেকুৱা নকৰেই চবেই জব এণ্ড অল এনেকুৱাই কৰা মানুহ আছে চ' বিজনেছ কৰা তেনেকৈ কোনো মানুহ নাই যিয়ে মোক এইবোৰ এডভাইচ দিব পাৰে চ' যিমানখিনি শিকিছোঁ যিমানখিনি নিজেই কৰিব পাৰিছোঁ সেইবোৰ চব মই নিজেই কৰিছোঁ আৰু যিমানখিনি মই নাজানো সেইখিনি চব মই ইণ্টাৰনেটৰ পৰা শিকিছোঁ এতিয়া তোমালোকেও যদি এটা বিজনেছ ষ্টাৰ্ট কৰোঁ বুলি ভাবিছা জাষ্ট এনেই ষ্টাৰ্ট কৰি নিদিবা তাৰ বিষয়ে তোমালোকে বহুত ৰিচাৰ্চ কৰি ল'বা যাতে মানে তোমালোকে এইটো তোমালোকৰ প্লেনিঙৰ ওপৰত ডিপেণ্ড কৰে এটা বিজনেছ কৰিবলৈ হ'লে ফুল প্লেনিং লাগিবই চ' তোমালোকে এটা প্লেনিং কৰিছা ঠিক আছে প্লেনিংটো তোমালোকে কিমান দূৰলৈ বা কিমান আগলৈকে প্লেনিং কৰিব বিচাৰিছা সেইটো তোমালোকৰ ওপৰত নিৰ্ভৰ কৰে চ' তোমালোকে যদি এইটো এজ এ ছাইড বিজনেছ হিচাপে কৰোঁ বুলি ভাবিছা বা এজ এ ফুল টাইম হিচাপে কৰিব বিচাৰিছা চ' সেইকেইটা কামৰ কাৰণে তোমালোকে নিজেই ডিচাইড কৰি ল'ব লাগিব যদি তোমালোকে ছাইড বিজনেছ হিচাপে কৰিব বিচাৰিছা তেনেহ'লে ইমান এফৰ্টছ নিদিলেও হৈ যায় বাট যদি তোমালোকে ফুল টাইম হিচাপে কৰিব বিচাৰিছা তেনেহ'লে তেনেকৈতো কামো কৰিব লাগিব ৰাতিয়ে দিনে কষ্ট কৰিব লাগিব এইটো বিজনেছ কৰিলে কিমান আপছ আছে কিমান ডাউনছ আছে চব তোমালোকে নিজেই ডিচাইড কৰিব লাগিব আৰু যিমানখিনি প্ৰব্লেম আহে চব ছল্ভ কৰিবলৈ ট্ৰাই কৰিব লাগিব এনেকুৱা নহয় যে মানে বিজনেছটো অকণমান টাইম কৰিছোঁ এই চলা নাই মই নকৰোঁ এটা বিজনেছত কনচিষ্টেঞ্চিয়ে বহুত মেটাৰ কৰে তোমালোক যিমান কনচিষ্টেণ্ট থাকিবা সিমান তোমালোকৰ গ্ৰ'থ হ'ব চ' বহুতখিনি জ্ঞান দি দিলোঁ ভিডিঅ'টোত আই হোপ তোমালোকে ব'ৰ নাই হোৱা আৰু মই পেকিং কৰিবৰ কাৰণে এইটো হানিকম পেপাৰ ইউজ কৰিছোঁ যাতে একদম ছেফলি কাষ্টমাৰৰ ওচৰত প্ৰডাক্টবোৰ পাই যায়গৈ চ' তোমালোকেও পেকিং কৰোঁতে প্ৰডাক্টছবোৰ অলপ ভালকৈ পেক কৰিবা যাতে কাষ্টমাৰে খোলোতেও ভাল পাওক আৰু মানে প্ৰডাক্টটো কাষ্টমাৰৰ ওচৰত গৈ ছেফলি পাওকগৈও আৰু অলপ ধুনীয়া ধুনীয়া ষ্টিকাৰ তোমালোকে এড কৰিব পাৰা আৰু যিহেতু মই বহুতখিনি অৰ্ডাৰ্ছ একেলগতে পেক কৰোঁ চ' তেওঁলোকৰ মই অৰ্ডাৰ্ছটো পেক কৰাৰ পিছত নামটো এনেকৈ বক্সটোৰ বেক চাইডে লিখি দিওঁ যাতে যেতিয়া মই এড্ৰেছটো মানে এড কৰিবলগীয়া হয় যাতে তেওঁলোকৰ নামটো চাই মই এড্ৰেছটো লগাব পাৰোঁ আৰু যদি মই এইটো কাম নকৰোঁ তেনেহ'লে বহুতখিনি অৰ্ডাৰ্ছ খেলি মেলি হৈ যাব আৰু বেলেগ কাষ্টমাৰৰ ওচৰত গৈ বেলেগ প্ৰডাক্ট গৈ পাবগৈ চ' এনেকৈ হ'লেতো আকৌ কাষ্টমাৰৰ সেইখিনি প্ৰডাক্ট ৰিটাৰ্ণ কৰা আকৌ ৰাইট প্ৰডাক্ট পঠিওৱা সেইখিনি বহুতখিনি লং প্ৰচেছ খেলি মেলি হৈ যাবগৈ চ' মই এনেকৈ মোৰ সুবিধা হ'বৰ কাৰণে মই বক্সটোৰ বেক চাইডে তেওঁলোকৰ নামটো লিখি দিওঁ চ' কিউট কাষ্টমাৰসকলক কিউট ষ্টিকাৰ মই এজ এ ফ্ৰী গিফ্ট হিচাপে দিওঁ যাতে তেওঁলোকে মোৰ প্ৰডাক্টছবোৰৰ লগত এটা ফ্ৰী গিফ্টো পায় চ' মোৰ পৰা যোনে অৰ্ডাৰ কৰিছে তেওঁলোকেতো মোৰ ভাগৰ ফ্ৰী গিফ্ট হিচাপে ষ্টিকাৰবোৰ পাইছাই আই হোপ তোমালোকে এইবোৰ ধুনীয়া ধুনীয়া কিউট ডেকৰ কৰিবৰ কাৰণে ইউজ কৰিছা চ' ইমানখিনি কথা কওঁতে মই অলম'ষ্ট 7টা পাৰ্চেল পেকিং কৰি ৰেডি কৰিলোৱে চ' এতিয়া আৰু মানে বেছিকৈ কথা কৈ নাথাকোঁ জাষ্ট তোমালোকে মই কেনেকৈ পেক কৰিছোঁ এইবোৰ ধুনীয়াকৈ চাই লোৱা চ' গাইজ মই এতিয়া 12টা অৰ্ডাৰ্ছ পেক কৰিলোঁ আৰু ইয়াত তোমালোকে নামবোৰ চাই যদি অৰ্ডাৰ কৰিছিলা যদি তোমালোকৰ অৰ্ডাৰ্ছ ইয়াত আছে তেনেহ'লে কমেণ্ট এটা কৰি দিবা আৰু এতিয়া 4:16 হ'ল মোৰ একদম টোপনি ধৰিছেগৈ আৰু বহুত টায়াৰ্ডো হৈ গ'লোঁ নাও মই এতিয়া শুমগৈ আৰু শুবলৈ যোৱাৰ আগত চাইছোঁ যে পোহৰ হৈ গ'ল চ' অকণমান পোহৰ হৈ গ'ল বুলি সেইটো তোমালোকক শ্বুট কৰি দেখাই দিছোঁ চ' এতিয়া মই শুমগৈ বাই বাই গুড নাইট গুড মৰ্ণিং এভৰিৱান চ' কালি শুওঁতে যিহেতু মোৰ অলম'ষ্ট 5টা মানে বাজিলে চ' এতিয়া মই ৰাতিপুৱা উঠিয়ে এতিয়া 11টা বাজিছে আৰু এতিয়া উঠিয়ে আকৌ মই পেকিঙৰ কামতে লাগি গৈছোঁ মই আজি পেকিং কৰিম ৰ মেটেৰিয়েলছ মই জুৱেলাৰী চেল কৰাৰ লগতে সেইবোৰ জুৱেলাৰী বনোৱা ৰ মেটেৰিয়েলছো চেল কৰোঁ চ' তোমালোকে মোৰ পৰা ৰ মেটেৰিয়েলছো ল'ব পাৰিবা চ' ৰ মেটেৰিয়েলছৰ কাৰণে মেইন ইম্পৰ্টেণ্ট মেচিনটো হৈছে এইটো ৱেট জোখা মেচিনটো কুৰিয়াৰ অফিচটো 7টা বজাত বন্ধ হৈ যায় চ' 7টা বজাৰ আগে মই গোটেইখিনি অৰ্ডাৰ্ছ প্ৰিপেয়াৰ কৰিব লাগিব আই থিংক যিহেতু বেছি নাই চ' জল্দিয়ে হৈ যাব বাৰু কৰি পিনি পেকিং কৰি থকাৰ লগতে মই মোৰ ফাৰ্ষ্ট অৰ্ডাৰ অহা জাৰ্ণিটো অলপ শ্বেয়াৰ কৰিব বিচাৰিছোঁ চ' যেতিয়া মই বিজনেছটো ষ্টাৰ্ট কৰিছিলোঁ এণ্ড দেন ৱেন আই ৰিচিভ মাই ফাৰ্ষ্ট অৰ্ডাৰ আই ৱাজ শ্বক বিকজ মই এজ এ পাৰ্চন
কোনো আননোন মানুহৰ পৰা একো বস্তু অৰ্ডাৰ নকৰোঁ, তাকো ইনষ্টাগ্ৰামত। বাট আই এম শ্বক বিকজ তেতিয়া মোৰ আই ৰিমেম্বাৰ্ড মোৰ ফলোৱাৰ্ছ অনলি মেবি 84 চামথিং কিবা এটা আছিল। অনলি 84 মানে ফলোৱাৰ্ছত কোনে ট্ৰাষ্ট কৰি পিনে এনেকৈ অৰ্ডাৰ কৰিব। চ' সেইটো কাৰণেও বহুত শ্বক আছিলোঁ। বাট দেন ভাবিলোঁ যে মই এইটোতো ৰিয়েল হয় ন, মই মানুহক ৰিয়েল ছাইডটো দেখাইছোঁ, মোৰ বিজনেছ ষ্টাৰ্টিংটো মই কেনেকৈ কৰিছোঁ এইবোৰ মোৰ জাৰ্ণিটো তেওঁলোকৰ লগত শ্বেয়াৰ কৰিছোঁ। চ' দে আৰ মে বি কানেক্টেড, বাট হ'লেও আই ডণ্ট থিংক চ' ইমান জল্দি মোৰ অৰ্ডাৰ্ছ আহিব বুলি। When I received my first order, I was so happy and also confused at the same time because কোনোবা আননোন মানুহে তোমাৰ পৰা বস্তু কিনা আৰু চিনাকি মানুহে বস্তু কিনা, ইটছ আ ভেৰি ডিফাৰেণ্ট থিং। চ' মোৰ কাৰণে এইটো বহুত মানে আনইউজুৱেল টাইপ আছিল। চ' মই তেওঁক সুধিলোঁ যে ৱাই আৰ ইউ প্লেনিং টু বাই চামথিং ফ্ৰম মি। দেন শ্বি ছেইড যে বহুত জেনুইন লাগিলে, আৰু তেওঁ কৈছে যে মোৰ যোনবোৰ প্ৰডাক্টছ হয়, মোৰ যোনবোৰ জুৱেলাৰী ডিজাইন হয় বহুত ইউনিক হয়। চ' শ্বি ডিচাইডেড টু বাই চামথিং ফ্ৰম মি। আই থিংক সেইটোৱে মোক বহুত মটিভেট কৰিলে। চ' মই তেতিয়াৰ পৰা পূৰা কনচিষ্টেণ্টলি মানে ভিডিঅ' পষ্ট কৰিবলৈ ধৰিলোঁ। লাইক বহুত মেহনতো কৰিছোঁ, ৰাতি ৰাতি মই স্ক্ৰিপ্ট লিখোঁ যে কাইলৈ মই ভিডিঅ'ত কেনেকৈ কি কথাবোৰ ক'ম, বিকজ মই কথা পতাত বহুতেই বেয়া, আৰু মই কেনেকৈ কথা ক'ব লাগে, কেনেকৈ কি ক'ব লাগে মই একদমেই নাজানো, বিকজ মই বহুত কমকৈ কথা কোৱা ছোৱালী হয়। চ' মোৰ কাৰণে অলপ কথা চথা পাতিবৰ কাৰণে প্ৰব্লেম হৈ যায়, তাকো ইন ফ্ৰণ্ট অফ কেমেৰা। বাট এতিয়া মে বি অলপ ইউজ টু হৈ গ'লোঁ, বিকজ অলপ স্ক্ৰিপ্টিঙো লিখিলোঁ। এতিয়াও মোৰ ওচৰত ডায়েৰীখন আছে, মই ডায়েৰীতে সদায় ৰাতি ৰাতি স্ক্ৰিপ্ট লিখোঁ। কাইলৈ মানে যি ভিডিঅ' বনাম তাৰ সেই ভিডিঅ'বোৰ স্ক্ৰিপ্ট লিখোঁ যে এইটো কথা টপিক মানে শ্বেয়াৰ কৰিম, এইটো টপিকত কথা ক'ম, এনেকৈ টাইপত আৰু বনাই বনাই অলপ ফাইনেলি এতিয়া বাৰু মই উইদাউট স্ক্ৰিপ্টিং ভইচ অভাৰ দিব পৰা হ'লোঁ। চ' তোমালোকে যোনটো ছাপৰ্ট কৰিছা মোক, মই সেইটো কেতিয়াও পাহৰিব নোৱাৰোঁ। আৰু তেতিয়াৰ পৰাই মই একদম কণ্টিনিউ কৰি গ'লোঁ মোৰ বিজনেছ, আৰু টাচউড এতিয়া বহুতেই ভাল চলি আছে। নাও আই ছাপৰ্ট মাই ফেমিলি। মোৰ যি ভাল লাগে মই সেইটো কিনিব পাৰোঁ, মোৰ যি ভাল লাগে মই সেইটো কৰিব পাৰোঁ। আৰু এইটোৱে আছিল লিটল ষ্টৰি টাইম। ফাইনেলি চব পেকিং কৰি হৈ গ'ল। নাও এতিয়া অনলি এড্ৰেছ লিখিব বাকী আছে। চ' মই যোনটো এপ ইউজ কৰোঁ সেই এপটোত যাৰ মানে ৰেড ফ্লেগটো দি থৈছোঁ ন, চ' ৰেড ফ্লেগ যাৰ দি থৈছোঁ তাৰ মানে মই বস্তুটো পেকিং কৰি হৈ মানে এতিয়াতো হৈ গ'ল। নাও এতিয়া অকল এড্ৰেছটো লিখিব লাগে। তো যাৰ ৰেড ফ্লেগ দিয়া আছে তো তেওঁৰ তাত মানে ক্লিক কৰি পিনি এড্ৰেছটো তাত লিখাই থাকে। চ' যিমানখিনি মে বি 20+ অৰ্ডাৰ্ছ আছিল, চ' চবৰে এড্ৰেছ লিখিলোঁ। চ' এড্ৰেছত মই নেম, এড্ৰেছ, পিন নম্বৰ, ফোন নম্বৰ, তাৰপিছত মোৰ ভাগৰ ফোন নম্বৰটো দি দিওঁ। ইন কেছ যদি তেওঁলোকৰ ফোন নম্বৰটো নালাগে দেন মোৰ ফোন নম্বৰটোত কল কৰিলে মানে গম পাই যায়। চ' এয়া মোৰ 20টা অৰ্ডাৰ্ছ লিখি কমপ্লিট হৈ গ'ল। নাও মই এইখিনি এতিয়া ভালকৈ পলি বেগত ভৰাই পিনি ডিছপেচ কৰিম। আৰু বাকী এই কামখিনিত মাহঁতে অলপ হেল্প কৰি দিয়ে, যিহেতু বনাওঁতে মেলোঁতে অলপ হেল্প কৰিব নাজানে মাহঁতে, আৰু ইমান মানে জুপি থকা কামবোৰ কৰিব নাজানে, যিহেতু মণি চনিবোৰ মানে বনাবৰ কাৰণে বহুত ডিফিকাল্ট হয়। চ' মাহঁতে তাত হেল্প কৰিব নোৱাৰে, বাট মায়ে মোক পেকিং কৰাত হেল্প কৰি দিয়ে। চ' তোমালোকে যোনে যোনে মোৰ পৰা অৰ্ডাৰ কৰা তোমালোকৰ বস্তুবোৰৰ পেকিং মায়ে কৰে, এড্ৰেছ একদম জেগাত মায়ে ভৰাই দিয়ে। চ' আজিলৈকে বাৰু একোটা বস্তু খেলি মেলি কৰা নাই। মায়ে যাৰ নেম হয় তাৰ এড্ৰেছত ধুনীয়াকৈ মানে পাৰ্চেলটো পাই যায়। চ' সেইটো কাৰণে মাকো বহুত থেংক ইউ, বিকজ মোক বহুত হেল্প কৰি দিয়ে, বিকজ পেকিঙৰ টাইমত বহুতেই মানে টাইম লাগি যায়। আৰু যিহেতু সেইদিনা বনাওঁতে 4:46 অলৰেডি হৈ গ'ল, আৰু 7ত বন্ধ হৈ যাব, যিহেতু টাউনত যাব লাগিব। চ' অলপ টাইমো লাগি যায়। চ' এতিয়া মায়ে চব পাৰ্চেলবোৰ বেগত ভৰাই আছে, আৰু লগতে দাদাও অলপ আহি গৈছে, বিকজ সিয়েতো থৈ আহিবগৈ লাগিব পাৰ্চেলখিনি। এজ এ ব্ৰাদাৰ হিচাপে সি আৰু অলপ সিও হেল্প কৰি দিয়ে, বাট সি ফ্ৰীতে হেল্প নকৰে, বাট তাৰ কাৰণে কমিশ্যন দিব লাগে। সি ককায়েক হয়, বাট হ'লেও মানে তাক মই কমিশ্যনটো দিব লাগে, বিকজ সি আৰু কয় আৰু যে এনেই ফ্ৰীতে কোনে কৰি দিব। চ' গাইজ, ডেটছ ইট ফৰ টুডেইজ ভিডিঅ'। আই হোপ তোমালোকৰ ভিডিঅ'টো চাই হেল্পফুল হ'ল, আৰু অলপ চলপ তোমালোকে মোৰ জাৰ্ণিটোৰ বিষয়েও গম পালা। চ' নেক্সট কি ভিডিঅ' দিব লাগে সেইটো তোমালোকে মোক জনাই দিবা, আৰু যদি বিজনেছ ৰিলেটেড কিবা কুৱেশ্যন থাকে সুধিবলৈ, তো তোমালোকে কমেণ্ট ছেকশ্যনত সুধিব পাৰিবা। মই তোমালোকক ৰিপ্লাই নিশ্চয় কৰি দিম। চ' ডেটছ ইট ফৰ টুডেইজ ভিডিঅ'। বাই, লাভ এণ্ড ছাপৰ্ট।